आकाशवाणी गुवाहाटी সন্ধিয়া আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামী আৰু মোৰ সৈতে আছে নিৰ্মালী শৰ্মা। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অসমৰ বান পৰিস্থিতি সন্দৰ্ভত আলোচনা, বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ ৰাজ্য চৰকাৰৰ সহায়ৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ আশ্বাস, কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰামৰ আজি ৰঞ্জনৰ কাৰ্যসূচীৰে শিৱসাগৰ জিলা ভ্ৰমণ, কেন্দ্ৰ চৰকাৰৰ বিভিন্ন ধবজাবাহী আঁচনি সন্দৰ্ভত মন্ত্ৰীগৰাকীৰ পৰ্যালোচনা, ৰাজ্যত পৰিত্ৰতা 36% পৰা 19% হ্ৰাস পাইছে বুলি মুখ্যমন্ত্ৰী গুৱাহাটীত প্ৰকাশ, দক্ষতা ভাৰত আঁচনিৰ অধীনত দেশত এই পৰ্যন্ত 1,46,00,000ৰ অধিক লোকৰ দক্ষতা বিকশাই তোলা হৈছে বুলি কেন্দ্ৰীয় দক্ষতা বিকাশ আৰু উদ্যমিতা মন্ত্ৰী জয়ন্ত চৌধুৰীৰ মন্তব্য, অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পাঠ্যক্ৰম আৰু প্ৰশ্নকাকতৰ আৰ্হি ৰাজ্য চৰকাৰৰ ঘোষণা আৰু আৰ্জেণ্টিনাৰ কোপা আমেৰিকাৰ খিতাপ প্ৰক্ষণ, ফাইনেলত কলম্বিয়াৰ বিৰুদ্ধে আৰ্জেণ্টিনাৰ জয়লাভ। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি অসমৰ বান পৰিস্থিতিৰ বুজ লয়। কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে ফোনযোগে ৰাজ্যখনৰ শেহতীয়া বান পৰিস্থিতি সন্দৰ্ভত আলোচনা কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে তেওঁ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ কাৰ্যৰ বান পৰিস্থিতিৰ বিষয়ে বিৱৰণ দাঙি ধৰে। বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰাত ৰাজ্যখনক সহায় কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে সম্ভৱপৰ সকলো সহায় সহযোগিতা আগবঢ়াব বুলি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীক অৱগত কৰে। উল্লেখযোগ্য যে ৰাজ্যৰ বিভিন্ন জিলাত বাঢ়নী পানীয়ে ক্ৰমাৎ শুকাবলৈ লৈছে যদিও ব্ৰহ্মপুত্ৰ বুঢ়ীদিহিং আৰু দিচাং নৈৰ জলস্তৰ এতিয়াও বিপদ সীমাৰ ওপৰত আছে। সেইদৰে তথ্য অনুসৰি ৰাজ্যত বানৰ ফলত 43 লোকৰ মৃত্যু হৈছে। ইফালে কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰামে আজি শিৱসাগৰৰ টেঙাপানীৰ পৰা দিচাংমুখলৈ মথাউৰি পৰিদৰ্শন কৰে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে গ্ৰাম্য আন্তঃগাঁথনি উন্নয়ন পূজাৰ অধীনত 9 কোটি টকা ব্যয়েৰে ৰূপায়ণ হৈ থকা মথাউৰিটোৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লয়। পৰিদৰ্শনকালত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক শিক্ষামন্ত্ৰী ডঃ ৰমেশ তেজীয়ে সংগ দিয়ে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জিলাখনৰ উন্নয়নমূলক কাম কাজ পৰ্যালোচনা কৰাৰ লগতে বান পৰিস্থিতিৰ খতিয়ান লয়। মন্ত্ৰীগৰাকীয়ে লগতে জিলাখনৰ আহোম পথৰ গাঁৱত জলজীৱন মিছনৰ অধীনত স্থাপন কৰা পানী যোগান আঁচনি উদ্বোধন কৰে। জলসিঞ্চন মন্ত্ৰী পীযুষ হাজৰিকাই সামাজিক মাধ্যম এপ ভিডিঅ'ত প্ৰকাশ কৰা অনুসৰি ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে ছিগিনে মাগুৰীৰ জুবিনীদাৰীৰ মথাউৰিটোৰ 10 অংশ অত্যাধুনিক প্ৰযুক্তিৰে জীৱবেগত মাটি ভৰাই সম্পূৰ্ণ কৰা হৈছে। লগতে মথাউৰিটোৰ 6 অংশ 2টা মূল 15 দিনৰ ভিতৰত অত্যাধুনিক প্ৰযুক্তিৰে সংযোগ কৰা হৈছে। জলসিঞ্চন বিভাগৰ অধীনত ৰাজ্যৰ চিগা মথাউৰি মেৰামতিৰ কাম পূৰ্ণগতিত চলি আছে বুলি তেওঁ জানিবলৈ দিয়ে। গতিকে সন্মুখন্ত আজি নগাঁও জিলাৰ চামগুৰি ৰাজহচক্ৰৰ অন্তৰ্গত 1 নম্বৰ গৰুমৰা, 2 নম্বৰ গৰুমৰা আৰু 2 নম্বৰ কোমাৰাগুৰিৰ বান পৰিস্থিতিৰ বুজ লয়। মন্ত্ৰীগৰাকীয়ে বান ক্ষতিগ্ৰস্ত ৰাইজৰ অসুবিধা নহবৰ বাবে যথাবিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ জিলা প্ৰশাসনক নিৰ্দেশ দিয়ে। মন্ত্ৰীগৰাকীৰ লগতে মুখ্য স্তৰৰ মাধ্যমিক বিদ্যালয়ত আশ্ৰয় লৈ থকা বান ক্ষতিগ্ৰস্ত ৰাইজৰ সৈতে দুপৰীয়া আহাৰ গ্ৰহণ কৰে। কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰামে আজি দিনযোৰা কাৰ্যসূচীৰে শিৱসাগৰ জিলাত ভ্ৰমণ কৰে। দিনযোৰা ভ্ৰমণসূচীৰ অন্তত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জিলাখনৰ আয়ুক্তৰ কাৰ্যালয়ত এখন গুৰুত্বপূৰ্ণ বৈঠকত অংশগ্ৰহণ কৰে। মন্ত্ৰীগৰাকীয়ে এই পৰ্যালোচনা বৈঠকত কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধবজাবাহী আঁচনি ৰূপায়ণৰ অগ্ৰগতিৰ বুজ লয়। সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত তেওঁ সাধাৰণ ৰাইজৰ সমস্যা সন্দৰ্ভত বিভিন্নজনৰ পৰা স্মাৰকপত্ৰ গ্ৰহণ কৰিছে বুলি জানিবলৈ দিয়ে। তেওঁ কয় যে স্মাৰকপত্ৰত উল্লেখ কৰা সমস্যা সন্দৰ্ভত শীঘ্ৰে ব্যৱস্থা লোৱা হ'ব। উল্লেখযোগ্য যে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আজি পুৱা শিৱদৌল পৰিদৰ্শন কৰাৰ পাছত এলানি চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰে। জিলাখনৰ বান ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰাৰ লগতে তেওঁ মুখৰীবাৰী চাহ বাগিচালৈ গৈ চাহ শ্ৰমিকৰ সৈতে মত বিনিময় কৰে। মন্ত্ৰীগৰাকীয়ে জিলা আয়ুক্তৰ কাৰ্যালয়ত জিলাখনৰ বিভিন্ন সংগঠনৰ প্ৰতিনিধিৰ সৈতেও মত বিনিময় কৰে। উল্লেখযোগ্য যে পৰ্যালোচনা বৈঠকত শিৱসাগৰ জিলাৰ অভিভাৱক মন্ত্ৰী তথা ফৰাম জনজাতি আৰু পিছপৰা শ্ৰেণীৰ কল্যাণ মন্ত্ৰী ডঃ ৰমেশ তেজী, বিধায়ক সুশান্ত বৰগোহাঁই, জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱৰ লগতে বিভিন্ন বিভাগৰ শীৰ্ষ বিষয়া কৰ্মচাৰী উপস্থিত থাকে। ৰাজ্যত দৰিদ্ৰতা 36% পৰা 19% হ্ৰাস পাইছে বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটীত প্ৰকাশ কৰে। নিজপুৰত আয়োজিত সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে বিভিন্ন হিতাধিকাৰী আঁচনিৰ জৰিয়তে ৰাজ্য চৰকাৰে দৰিদ্ৰতা নিৰ্মূল কৰিবলৈ সমৰ্থ হৈছে। নীতি আয়োগে কালি প্ৰকাশ কৰা বহনক্ষম উন্নয়নৰ লক্ষ্য সম্পৰ্কীয় সূচক বৃদ্ধি পোৱা প্ৰসংগতে মুখ্যমন্ত্ৰীগৰাকীয়ে এই মন্তব্য কৰে। নীতি আয়োগৰ বহনক্ষম উন্নয়নৰ লক্ষ্য সম্পৰ্কীয় সূচকত অসমৰ নম্বৰ 71 বৃদ্ধি পোৱাটো ইতিবাচক দিশ বুলি তেওঁ প্ৰকাশ কৰে। তেওঁ কয় যে নিযুত মৰণৰ অৰুণোদয়, নতুন মহাবিদ্যালয় স্থাপন, ছাত্ৰীক স্কুটি বিতৰণ আদি ৰাজ্য চৰকাৰৰ বিভিন্ন আঁচনি বহনক্ষম উন্নয়নৰ লক্ষ্য সম্পৰ্কীয় সূচক বৃদ্ধি কৰিছে। ৰাজ্য চৰকাৰে আজি 1 লাখ নিযুক্তি প্ৰদানৰ অংশ হিচাপে 41 গৰাকী প্ৰাৰ্থীক শিক্ষা বিভাগত নিযুক্তি পত্ৰ প্ৰদান কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে এই নিযুক্তি পত্ৰ বিতৰণ কৰে। লোকসভাৰ ভৱনত আয়োজিত অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে উচ্চ শিক্ষা সঞ্চালকালয়ত 22 গৰাকী,
কাৰিকৰী শিক্ষা সঞ্চালকালয়ত 12গৰাকী আৰু ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদত 7গৰাকী যোগ্য প্ৰাৰ্থীক নিযুক্তি দিয়ে। এই নিযুক্তি প্ৰদানৰ ফলত এই পৰ্যন্ত 97495টা পদত নিযুক্তি সম্পূৰ্ণ হয়। আগতে অহা বছৰ এপ্ৰিল মাহৰ ভিতৰত বিভাগটোত আৰু 13,000 পদ পূৰণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। বহিৰাজ্যৰ প্ৰাৰ্থীক চাকৰি দিয়াৰ বাতৰি মুখ্যমন্ত্ৰীগৰাকীয়ে অস্বীকাৰ কৰে। গোৱালপাৰা জিলাৰ আগিয়া থানাৰ অন্তৰ্গত কল্যাণপুৰত যোৱা নিশা দুৰ্বৃত্তৰ গুলীত অশোক গোৱেল নামৰ ব্যৱসায়ীগৰাকী নিহত হোৱা ঘটনা সন্দৰ্ভত বুজ ল'বলৈ আজি অসমৰক্ষী আইন শৃংখলা শাখাৰ মহাপৰিদৰ্শক প্ৰশান্ত কুমাৰ ভূঞা গোৱালপাৰাত উপস্থিত হয়। তেওঁ ঘটনাস্থলী পৰিদৰ্শন কৰাৰ পাছত পৰিয়ালৰ লোকক সাক্ষাৎ কৰি শীঘ্ৰে অপৰাধীক কৰায়ত্ত কৰা হ'ব বুলি উল্লেখ কৰে। থমৰাৰ সাংসদ ৰকিবুল হুছেইনেও ব্যৱসায়ীগৰাকীৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালৰ লোকক সমবেদনা জ্ঞাপন কৰে। উল্লেখযোগ্য যে যোৱা নিশা দুৰ্বৃত্তৰ এটা দলে ব্যৱসায়ীজনৰ ওপৰত আক্ৰমণ চলাইছিল। ততালৈকে তেওঁক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকে তেওঁক মৃত ঘোষণা কৰে। ঘটনা সংঘটিত হোৱাৰ পাছতে আৰক্ষীয়ে দুৰ্বৃত্তৰ দলটোক কৰায়ত্ত কৰাৰ চেষ্টাৰে অভিযান চলাই ঘটনাস্থলীৰ পৰা এটা 7.65 mm পিষ্টল উদ্ধাৰ কৰে। আধুনিক অসমৰ আৰ্হি নিৰ্মাতা তথা সিংহ পুৰুষ অভিধানৰ অভিহিত ৰাধা গোবিন্দ বৰুৱাই আজি পূৰ্ণতিথি উপলক্ষে ৰাজ্যৰ জনসাধাৰণক শ্ৰদ্ধা নিবেদন কৰিছে। দি আছাম ট্ৰিবিউন কাকত গোষ্ঠীৰ জন্মদাতা বৰুৱাৰ তত্বাৱধানত গুৱাহাটী নেহৰু ষ্টেডিয়াম নিৰ্মাণ কৰা হৈছিল। তদুপৰি ক্ৰীড়া ক্ষেত্ৰৰ সাংগঠনিক উত্তৰণৰ ক্ষেত্ৰত তেওঁৰ অৱদান লেখত ল'বলগীয়া। গুৱাহাটী ইণ্ডোৰ ষ্টেডিয়াম, অসম কৃষি সংস্থা, অসম বেডমিণ্টন সংস্থা আদিৰ প্ৰতিষ্ঠাতো তেওঁ আগভাগ লৈছিল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি সিংহ পুৰুষগৰাকীৰ পূণ্যতিথি উপলক্ষে গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। এটা বাৰ্তাত তেওঁ কয় যে আধুনিক অসমৰ জাতীয় জীৱনৰ দিগদৰ্শক হিচাপে পৰিগণিত বৰুৱাৰ ক্ৰীড়া আৰু সংবাদ ক্ষেত্ৰলৈ অৱদান আছিল অপৰিসীম। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে সিংহ পুৰুষগৰাকীৰ স্মৃতিত শ্ৰদ্ধা জনাই দিয়া বাৰ্তাত কয় যে ক্ৰীড়া, সংস্কৃতি, সংবাদ সেৱাকে ধৰি সমাজৰ বিভিন্ন ক্ষেত্ৰত উৎকৃষ্ট অৱদান আগবঢ়াই যোৱা বৰুৱাৰ অৰিহণাৰ বাবে অসমৰ জনসাধাৰণ চিৰ কৃতজ্ঞ হৈ ৰব। নীতি আয়োগৰ বিশেষ কাৰ্যসূচী সংক্ৰমণৰ অভিযান অসমতে অব্যাহত আছে। এই অভিযানৰ অংশ হিচাপে জিলাই জিলাই বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। সংক্ৰমণৰ অভিযানৰ অধীনত অভিলেখী জিলা আৰু উন্নয়ন খণ্ডসমূহত মিলিত প্ৰথম তিনি মাহতে পঞ্জীয়নভুক্ত প্ৰসূতিৰ সংখ্যা, সংহত বিশ্ব বিকাশ সেৱাৰ অধীনত প্ৰসূতিৰ পৰিপূৰক খাদ্য যোগান, শিশুৰ সম্পূৰ্ণ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিৰ হাৰ, চৰকাৰে 2015 চনতে কৃষকৰ বাবে আৰম্ভ কৰা ছয়েল হেল্থ কাৰ্ডৰ যোগেদি মাটিৰ নমুনা সংগ্ৰহৰ হাৰ, প্ৰতিটো খণ্ডত মধুমেহ আৰু উচ্চ ৰক্তচাপজনিত ৰোগীসকলক চিনাক্তকৰণৰ হাৰ আৰু একোটি উন্নয়ন খণ্ডত থকা আত্মনিৰ্ভৰশীল গোটৰ বিপৰীতে পুঁজি লাভ কৰি থকা গোটৰ হাৰ, বিদ্যুৎ যোগান থকা মাধ্যমিক পৰ্যায়ৰ বিদ্যালয়ৰ হাৰ তথা পাঠ্যক্ৰম আৰম্ভ হোৱাৰ এমাহৰ ভিতৰতে পাঠ্যপুথি বিতৰণৰ হাৰ বৃদ্ধি কৰাৰ লক্ষ্য লোৱা হৈছে। তিনি ৰাজ্যৰ সম্পূৰ্ণতা অভিযানৰ অংশ হিচাপে নিৰ্বাচিত জনপ্ৰতিনিধিৰ লগতে জিলা তথা খণ্ড বিষয়াসকলে গ্ৰামসভাৰ নাটক, পুস্তিকাৰ আহাৰ মেলা, স্বাস্থ্য শিবিৰ, প্ৰদৰ্শনী, সজাগতা সভা আৰু সমদল আদি বিভিন্ন কাৰ্যসূচী আয়োজন কৰিছে। अब डिजिटल साक्ष्य भी होंगे पारंपरिक साक्ष्य। भारतीय साक्ष्य अधिनियम मतलब नया कानून 1 जुलाई से लागू। आजाद भारत के अपने कानून। तारीख पर तारीख युद्ध का हो गया अंत। न्यायिक प्रक्रिया के लिए समय सीमा तय। भारतीय नागरिक सुरक्षा संहिता 1 जुलाई से लागू। आजाद भारत के अपने कानून। দক্ষতা বিৰাট আঁচনিৰ অধীনত দেশত এই পৰ্যন্ত 1,44,00,000 অধিক লোকৰ দক্ষতা বিকাশৰ তোলা হৈছে বুলি কেন্দ্ৰীয় দক্ষতা বিকাশ আৰু উদ্যমিতাৰ মন্ত্ৰী জয়ন্ত চৌধুৰীয়ে প্ৰকাশ কৰিছে। নতুন দিল্লীত আজি আয়োজিত বিশ্ব যুৱ দক্ষতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে দক্ষতা বিকাশৰ ক্ষেত্ৰত ভাৰতৰ বিশেষ যাত্ৰাৰ অভিজ্ঞতা আছে আৰু 10 বছৰ পূৰ্বে দক্ষতা বিকাশ আৰু উদ্যমিতাক পৃথক মন্ত্ৰালয় হিচাপে গঠন কৰা হয়। বিগত 10 বছৰৰ সাফল্যৰ পৰা শিক্ষা গ্ৰহণ কৰি তেওঁৰ মন্ত্ৰালয়ে সৰ্বাত্মক আঁচনি ৰূপায়ণৰ দ্বাৰা 2047 চনৰ ভিতৰত ভাৰতক বিকশিত ৰাষ্ট্ৰ হিচাপে গঢ় দিয়াৰ যাত্ৰাত অৰিহণা যোগাব বুলি তেওঁ উল্লেখ কৰে। মন্ত্ৰীগৰাকীয়ে কয় যে এই বছৰ বিশ্ব যুৱ দক্ষতা দিৱসৰ বিষয় হ'ল শান্তি আৰু উন্নয়ন। শান্তি থাকিলেহে উন্নয়ন সম্ভৱ হৈ উঠে বুলি তেওঁ মন্তব্য কৰে। অনুষ্ঠানৰ মন্ত্ৰীগৰাকীয়ে দক্ষতা বিকাশৰ প্ৰশিক্ষণ গ্ৰহণ কৰা যুৱক যুৱতীসকলক আদৰণি জনোৱাৰ লগতে তেওঁলোকৰ সৈতে মত বিনিময় কৰে। অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পাঠ্যক্ৰম আৰু প্ৰশ্নৰ আৰ্হি আজি ৰাজ্য চৰকাৰে প্ৰকাশ কৰে। ঘোষণা কৰা বিষয়বস্তু অনুসৰি চতুৰ্থ বৰ্গৰ বাবে লিখিত পৰীক্ষা দুটা শাখাত অনুষ্ঠিত হ'ব। প্ৰথম শাখাত 8ম শ্ৰেণী পৰ্যন্ত আৰু দ্বিতীয় শাখাত 10ম শ্ৰেণী পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰা হৈছে। প্ৰশ্নকাকত অসমীয়া ভাষাৰ লগতে হিন্দী, বাংলা, ইংৰাজী আৰু বড়ো ভাষাত উপলব্ধ হ'ব। 135 নম্বৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু প্ৰতিটো প্ৰশ্নত 1 নম্বৰ থাকিব। প্ৰতিটো ভুল উত্তৰৰ বাবদ 0.25 নম্বৰ কটা যাব।
আনহাতে তৃতীয়বাৰকৈ পৰীক্ষাত ইণ্ডিয়ান শাখাত অনুষ্ঠিত হ'ব। প্ৰথম শাখা স্নাতক পৰ্যায় আৰু দ্বিতীয় শাখা উচ্চতৰ মাধ্যমিক পৰ্যায়ত অনুষ্ঠিত হ'ব। প্ৰথম শাখাত মুঠ 150টা প্ৰশ্ন থাকিব আৰু মুঠ নম্বৰ হ'ব 175। দ্বিতীয় শাখাত 150 নম্বৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব। তৃতীয় শাখাত স্নাতকৰ বাবে অনুষ্ঠিত পৰীক্ষাত মেট্ৰিকত উত্তীৰ্ণ প্ৰাৰ্থী অৱতীৰ্ণ হ'ব। তৃতীয় শাখাতো 150 নম্বৰৰ পৰীক্ষা অনুষ্ঠিত হ'ব। তৃতীয় বৰ্গৰ পৰীক্ষাটো প্ৰতিটো ভুল উত্তৰৰ বাবে 0.25 নম্বৰ কৰ্তন কৰা হ'ব। অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনে চলিত বৰ্ষৰ দ্ৰোণাচাৰ্য বঁটা আৰু শিক্ষক শ্ৰী বঁটা প্ৰাপকৰ নাম ঘোষণা কৰিছে। সন্মিলনে জনোৱা অনুসৰি দ্ৰোণাচাৰ্য বঁটা শোণিতপুৰৰ বালিপাৰাৰ প্ৰাথমিক শিক্ষা সংঘৰ অন্তৰ্গত সৰু পাটগাঁও প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক নকুল কৰ্মীলৈ আগবঢ়োৱা হৈছে। আনহাতে শিক্ষক শ্ৰী বঁটাৰ কামৰূপ জিলাৰ বালিয়াত নিবাসী ফুলগুৰি প্ৰাথমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত শিক্ষক নবীন চন্দ্ৰ দাসলৈ আগবঢ়োৱা হৈছে। অহা 25 জুলাইত হ'বলগীয়া অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনে হাইলাকান্দি অধিৱেশনৰ মুকলি সভাত এই বঁটা প্ৰদান কৰা হ'ব। ইফালে চিৰাং জিলাৰ চিডলি কাছিকোট্ৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত বি টি আইৰ প্ৰাথমিক শিক্ষক সন্মিলনে অষ্টম দ্বিবাৰ্ষিক অধিৱেশন আৰু কাজলগাঁও মহকুমাৰ প্ৰাথমিক শিক্ষক সন্মিলনে নৱম দ্বিবাৰ্ষিক অধিৱেশনৰ আজি সামৰণি পৰে। অনুষ্ঠানৰ মুকলি সভাত অংশ লৈ কোকৰাঝাৰ সমষ্টিৰ সাংসদ জয়ন্ত বসুমতাৰীয়ে বিগত 2023 আৰু 24 বৰ্ষত চিৰাং জিলাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ৰাজ্যৰ ভিতৰতে শীৰ্ষ স্থান লাভ কৰিবলৈ সক্ষম হোৱাত শিক্ষক শিক্ষাৰ্থীসকলৰ অৱদানৰ প্ৰশংসা কৰে। তেওঁ লগতে নীতি আয়োগ সম্প্ৰতি বিৰাজ কৰা শান্তিৰ পৰিৱেশেই ইয়াৰ মূল কাৰণ বুলি মন্তব্য কৰে। আৰ্জেণ্টিনাৰ মায়ামিৰ হাৰ্ড ৰক ষ্টেডিয়ামত আজি পুৱা কলম্বিয়াত 1-0 ব্যৱধানত পৰাস্ত কৰি কোপা আমেৰিকা চেম্পিয়নশ্বিপৰ খিতাপ অৰ্জন কৰে। লাউটাৰো মাৰ্টিনেজে খেলৰ দ্বিতীয়াৰ্ধত বিজয়ী গলটো দিয়ে। আৰ্জেণ্টিনাৰ অভিলেখ সংখ্যা 0-0 বাবে এই টুৰ্ণামেণ্টৰ খিতাপ অৰ্জন কৰিছে। টুৰ্ণামেণ্টৰ সৰ্বাধিক গল দি লাউটাৰো মাৰ্টিনেজে 2024 কোপা আমেৰিকা গল্ডেন বুট লাভ কৰে। মাৰ্টিনেজে টুৰ্ণামেণ্টখনত মুঠ 5টা গল দিয়ে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে আৰ্জেণ্টিনাই 2022 চনত কাটাৰত অনুষ্ঠিত ফিফা বিশ্বকাপ খিতাপ দখল জয় কৰিছিল। আৰ্জেণ্টিনাৰ তাৰকা খেলুৱৈ লিঅ'নেল মেছিয়ে 37 বছৰ বয়সত 39 সংখ্যক বলৰ বাবে এই টুৰ্ণামেণ্ট খেলে। পেৰিছ অলিম্পিকৰ ফটো সংগ্ৰহৰ দায়িত্ব লাভ কৰা দেশৰ আগশাৰী ফটো সাংবাদিক ঋতুৰাজ কোঁৱৰক আজি অসম ফটো সাংবাদিক সংস্থাই সম্বৰ্ধনা জ্ঞাপন কৰে। এই উপলক্ষে গুৱাহাটী প্ৰেছ ক্লাবত আয়োজিত অনুষ্ঠানত পৰিবহণ বিভাগৰ বিশেষ কৰ্তব্যৰত বিষয়া গৌতম দাস, জ্যেষ্ঠ ক্ৰীড়া সাংবাদিক সুবোধ মল্ল বৰুৱা, পবিত্ৰ গগৈ, গুৱাহাটী প্ৰেছ ক্লাবৰ সভাপতি সুস্মিতা গোস্বামীকে ধৰি অন্যান্য সাংবাদিকসকল উপস্থিত থাকে। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত কামৰূপ মহানগৰ জিলাৰ নিউ গুৱাহাটী বিধানসভা সমষ্টিত নাটক আৰু নৃত্য কৰ্মশালা পূৰ্ণগতিত চলি আছে। বিধানসভা সমষ্টি ভিত্তিত আয়োজিত এই কৰ্মশালাত চাৰিমান একাডেমীয়ে সহযোগ কৰিছে। 5 জুলাইৰ পৰা আৰম্ভ হোৱা এই কৰ্মশালাত মুকাভিনয়, কবিতা আবৃত্তি, অভিনয়, মঞ্চসজ্জা, ৰূপসজ্জা, লোকনৃত্য, সত্ৰীয় নৃত্য প্ৰশিক্ষণ দিয়া হৈছে। গুৱাহাটীৰ সৰুসজাত অনুষ্ঠিত ষষ্ঠবাৰ্ষিক উত্তৰ পূব পেঞ্চাৰ চিলাট চেম্পিয়নশ্বিপত আয়োজক অসমে সৃষ্টিবলৈ সন্মান অৰ্জন কৰিছে। দেওবাৰে সামৰণি পৰা প্ৰতিযোগিতাখনত অসমে 118টা সোণৰ পদকসহ মুঠ 404টা পদক অৰ্জন কৰে। 60টা পদকেৰে নাগালেণ্ডে দ্বিতীয় আৰু 35টা পদক অৰ্জনেৰে মণিপুৰে তৃতীয় স্থান অধিকাৰ কৰে। প্ৰতিযোগিতাখনত মিজোৰামৰ বাহিৰে ছিকিমকে ধৰি উত্তৰ পূবৰ 7খন ৰাজ্যৰ খেলুৱৈয়ে অংশগ্ৰহণ কৰে। মেঘালয়ৰ কাণ্টিৰাগা ষ্টেডিয়ামত আজিৰে পৰা ৰাষ্ট্ৰীয় ষ্টাফ জুনিয়ৰ আৰু জুনিয়ৰ পেৰা এথলেটিকছ অনুষ্ঠিত হৈছে। এই প্ৰতিযোগিতাত অসমৰ 7জনীয়া দলে অংশগ্ৰহণ কৰে। আজি খেলুৱৈ পঞ্জীয়ন হোৱাৰ পাছত কাইলৈৰ পৰা খেলসমূহ অনুষ্ঠিত হ'ব। ডিব্ৰুগড়ৰ চিৰিং চাপৰি নিবাসী সৰ্বৰাহী মহিলা দিব্য বৰদলৈ আজি বিয়লি দেহাৱসান ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 75 বছৰ। বাতৰি শেষ কৰাৰ পূৰ্বে ঘাই ঘাই বাতৰিকাটি পুনৰ এবাৰ পঢ়ি দিছো। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসমৰ বান পৰিস্থিতি সন্দৰ্ভত আলোচনা। বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ ৰাজ্য চৰকাৰৰ সহায়ৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ আশ্বাস। কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰাঙৰ আজি দিনযোৰা কাৰ্যসূচীৰে শিৱসাগৰ জিলা ভ্ৰমণ। কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধবাহী আঁচনি সন্দৰ্ভত মন্ত্ৰীগৰাকীৰ পৰ্যালোচনা। ৰাজ্যত দৰিদ্ৰতা 40%ৰ পৰা 19%লৈ হ্ৰাস পাইছে বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীত প্ৰকাশ। দক্ষতা ভাৰত আঁচনিৰ অধীনত দেশত এই পৰ্যন্ত 1,46,00,000ৰো অধিক লোকৰ দক্ষতা বিকাশৰ তোলা হৈছে বুলি কেন্দ্ৰীয় দক্ষতা বিকাশ আৰু উদ্যমিতা মন্ত্ৰী জয়ন্ত চৌধুৰীৰ মন্তব্য আৰু
अर्जेंटीना और कोपा अमेरिका खिताब उत्खन्ना फाइनल अफ कोलम्बियार विरुद्धे अर्जेंटीना जयलाभ अमा सन्दिया अंजलि बटे इमान रिपोर्ट।